নমস্কাৰ আপুনি চাই আছে খবৰ এট নিউজ 18 ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে এটা ব্ৰেকিং নিউজ নাজিৰাৰ কৈবৰ্টক গাঁৱৰ এক নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে এক জঘন্য হত্যাকাণ্ড বাহন পুত্ৰৰ হাতত প্ৰাণ গল মাতৃৰ বাহন পুত্ৰ কেশৱ দাসে হত্যা কৰিবলৈ অনুজা দাসক বৰ্তমানলৈকে ঘটনাস্থলীত উপস্থিত হোৱা নাই আৰক্ষী মানৱতাক ভুল অংকিত কৰা এক বৰ্বৰ জঘন্য কাণ্ড নাজিৰাৰ কৈবৰ্টক গাঁৱত সংঘটিত হৈছে এই বৰ্বৰ হত্যাকাণ্ড এক নম্বৰ ৱাৰ্ডত পুত্ৰই প্ৰাণ গলে মাতৃৰ বাহন পুত্ৰৰ হাতত প্ৰাণ গল মাতৃৰ বাহন পুত্ৰ কেশৱ দাসে হত্যা কৰিলে অনুদা দাসক বৰ্তমানলৈকে ঘটনাস্থলীত উপস্থিত হোৱা নাই আৰক্ষী এই চাঞ্চল্যকৰ হত্যাকাণ্ডক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি অব্যাহত আছে ব্যাপক চাঞ্চল্য প্ৰতিক্ৰিয়া নাজিৰাৰ কৈবৰ্ট গাঁৱৰ এক নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড বাহন পুত্ৰৰ হাতত প্ৰাণ গল মাতৃৰ কিন্তু কি কাৰণত মাতৃক হত্যা কৰিলে পুত্ৰই সেয়া এতিয়াও জানিব পৰা হোৱা নাই বৰ্তমানলৈকে ঘটনাস্থলীত উপস্থিত হোৱা নাই আৰক্ষী ডিগবৈ ৰাজপথত নিশা দপ দপকৈ জ্বলি উঠিল এখন চাৰিচকীয়া বাহন ডিগবৈ সুধানগৰৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখত ৰখাই থোৱা অৱস্থাত জ্বলি উঠে বাহনখন জুই লেলিহান শিখাই নিমিষতে প্ৰস্ফুটিত কৰে সুবীৰ সূত্ৰধৰ নামৰ লোকজনৰ চাৰিচকীয়া বাহনখন অৱশ্যে সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে বাহনখনত জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ অৱশ্যে পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰে ডিগবৈ ৰাজপথত নিশা দপ দপকৈ জ্বলি উঠিল এখন চাৰিচকীয়া বাহন ডিগবৈ সুধানগৰৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ সন্মুখত ৰখাই থোৱা অৱস্থাত জ্বলি উঠে বাহনখন জুই লেলিহান শিখাই নিমিষতে ভস্মীভূত কৰে সুধীৰ সূত্ৰধৰ নামৰ লোকজনৰ চাৰিচকীয়া এই বাহনখন অৱশ্যে সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই বাহনখনত জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰে ৰাইজে অৱশ্যে পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীত উপস্থিত হৈ নিৰ্বাপন কৰে জুই ধেমাজি জিলা কাৰাগাৰৰ অধীক্ষকক গ্ৰেপ্তাৰ কাৰাধ্যক্ষ দুলাল দাসক গ্ৰেপ্তাৰ ধেমাজি আৰক্ষীৰ ধৃত দুলালক আদালতত হাজিৰ কৰাৰ পিছতে জেললৈ প্ৰেৰণ দুলাল দাসৰ বিৰুদ্ধে কয়দীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ কাৰাবন্দী যুৱকক যৌন নিৰ্যাতন চলোৱাৰ লগতে বলপূৰ্বকভাৱে ড্ৰাগছ গাঞ্জা সেৱন কৰোৱাৰ অভিযোগ উত্থাপিত হয় কাৰাগাৰ অধীক্ষক দুলাল দাসৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ এজন কয়দীৰ মাতৃৰ বিগত চাৰি বছৰে কাৰাবাস খাটি আছিল চিলাপথাৰৰ এক নম্বৰ খনামুখৰ টিংকু মগ্ৰে নামৰ যুৱকজন কাৰাবন্দী যুৱকজনে মাতৃলৈ ফোন কৰি জনোৱাৰ পিছতে পোহৰলৈ আহে সমগ্ৰ ঘটনা যুৱকজনক জেলৰ পৰা মুকলি কৰি দিয়াৰ প্ৰলোভনেৰে অধীক্ষকগৰাকীয়ে নিকৃষ্ট কাণ্ড সংঘটিত কৰাৰ অভিযোগ পৰিয়ালৰ আৰু এই নিকৃষ্ট কাণ্ড সংঘটিত কৰাত ধেমাজি জিলা কাৰাগাৰৰ অধীক্ষকক এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছে কাৰাধ্যক্ষ দুলাল দাসক গ্ৰেপ্তাৰ ধেমাজি আৰক্ষীৰ ধৃত দুলালক আদালতত হাজিৰ কৰাৰ পিছতে জেললৈ প্ৰেৰণ কৰা হয় দুলাল দাসৰ বিৰুদ্ধে কয়দীক যৌন নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে কাৰাবন্দী যুৱকক যৌন নিৰ্যাতন চলোৱাৰ লগতে বলপূৰ্বকভাৱে ড্ৰাগছ গাঞ্জা সেৱন কৰোৱাৰো অভিযোগ উত্থাপিত হৈছে কাৰাধ্যক্ষগৰাকীৰ বিৰুদ্ধে কাৰাগাৰৰ অধীক্ষক দুলাল দাসৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে এজন কয়দীৰ মাতৃয়ে বিগত চাৰে চাৰি বছৰে কাৰাবাস খাটি আছিল চিলাপথাৰৰ এক নম্বৰ খনামুখৰ টিংকু মগৰে নামৰ যুৱকজনে কাৰাবন্দী যুৱকজনে মাতৃলৈ ফোন কৰি জনোৱাৰ পাছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহে যুৱকজনক জেলৰ পৰা মুকলি কৰি দিয়াৰ প্ৰতিশ্ৰুতি দি আহিছিল প্ৰলোভন দি আহিছিল আৰু তাৰ বাবে যৌন নিৰ্যাতন চলাই আহিছিল এজন কয়দীক এই নিকৃষ্ট কাণ্ড সংঘটিত হোৱাৰ পাছতে এতিয়া সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে আমি এইটোৱে দাবী কৰিছোঁ যিজনে জেলত এনে অপকৰ্ম কৰিছে আৰু এইটো আমি গম পোৱা মতে এইটো এটাই নহয় তাৰ আগতেও তেওঁ ছবাৰমান তেনেকুৱা কাণ্ড অলৰেডি কৰিছে বেলেগ ব্যক্তিসকলক তেওঁক তেওঁলোকে অতি শীঘ্ৰে কৰায়ত্ব কৰিব লাগিব তাক উচিত শাস্তি এটা কিয়নো এইটো এটা ৰেপ এটা কেছ হয় এইটো ৰেপৰ বাবে এইটো ফাঁচীৰ এটা দাবী হ'ব লাগে কোভিড নাইণ্টিনত আক্ৰান্ত সোণাৰীৰ বিধায়িকাৰ পুত্ৰ বিধায়িকা নৱনীতা সন্দিকৈৰ পুত্ৰৰ দেহত কোভিড পজিটিভ বিধায়িকাগৰাকীৰ পুত্ৰ কৰণজ্যোতি সন্দিকৈ কৰোণাত আক্ৰান্ত হৈছে কৰণজ্যোতিৰ ঘনিষ্ঠ তথা গাড়ী চালকো আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত গাড়ী চালক কাৰ্তিক বৰা কোভিড পজিটিভ বিধায়িকাৰ ঘনিষ্ঠ যীশু পালো আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত চৰাইদেউ জিলাত এতিয়া গণসংক্ৰমণৰ আশংকা বৃদ্ধি পাইছে কৰণাক্ৰান্ত পুত্ৰ চালকৰে সংস্পৰ্শলৈ আহিছিল বিধায়িকাগৰাকীও বৃহস্পতিবাৰে বিধায়িকা সন্দিকৈ আহিছিল চৰাইদেউৰ উপায়ুক্তৰ কাৰ্যালয়ত এখন বিশেষ সভাত অংশগ্ৰহণ কৰিছিল বিধায়িকাগৰাকীয়ে সভাত উপস্থিত আছিল সাংসদ তপন কুমাৰ গগৈ মন্ত্ৰী যোগন মোহনৰ লগত আছিল এ এইচ এছ চি চিৰ অধ্যক্ষ অসম শিক্ষা সংসদৰ অধ্যক্ষ উপস্থিত আছিল বিধায়িকা সন্দিকৈ বিভিন্নজনৰ সংস্পৰ্শলৈ অহাৰ আশংকা প্ৰকাশ কৰা হৈছে অৱশ্যে বিধায়িকাগৰাকীৰ চোৱা পৰীক্ষাৰ ফলাফলত আহিছে নিগেটিভ
কোভিড-19 আক্রান্ত হয়েছে সোনারী বিধায়িকা নবনীতা সন্দিকৈ পুত্র বিধায়কগৰাকীর পুত্র করণজ্যোতি সন্দিকৈ আক্রান্ত হয়েছে কোভিড-19 করণজ্যোতির ঘনিষ্ঠ তথা গাড়ি চালক আক্রান্ত হয়েছে কোভিড-19 গাড়ি চালক কার্তিক বরাও কোভিড পজিটিভ আর এনেদরে রাজ্য ভয়াবহভাবে বৃদ্ধি পাই আছে কোভিড-19 গণ সংক্রমণ রাজ্য করোনা আক্রান্তর সংখ্যা 20,646 গড়াকিলে বৃদ্ধি পালে বৃহস্পতিবার করোনা আক্রান্ত হয়েছে মুঠ 892 গড়াকিল ইয়ারে গুয়াহাটীত 598 গড়াকি আক্রান্ত হয়েছে কোভিড-19 আক্রান্ত সকলের ভিতর 184 জন গুয়াহাটী কেন্দ্রীয় কারাগারর মহানগরীত দ্রুত গতিত বৃদ্ধি পাইছে গণ সংক্রমণ মহানগরীত এই পর্যন্ত 8,975 গড়াকি আক্রান্ত হয়েছে কোভিড-19 রাজ্যত এই পর্যন্ত 50 গড়াকি করোনা আক্রান্তর মৃত্যু হয়েছে সুস্থ হয়ে ঘরলে উভতিছে 13,554 গড়াকি এতিয়াও চিকিৎসাধীন হয়ে আছে 7,039 গড়াকি রোগী ফেলে রাজ্যত পুনৰ দুজন কোভিড রোগীর মৃত্যুর খবর করোনাত আক্রান্ত হয়ে মৃত্যু হয় বাক্সার বিদুল আহমেদর করোনাত মৃত্যু হয় কামরূপ মহানগরের উপেন্দ্র চন্দ্র শর্মার টুইটযোগে জানালে মন্ত্রী হিমন্ত বিশ্ব শর্মায় কালি দিনটোত পুনৰ দুজনের মৃত্যু কোভিড-19 আক্রান্ত হয় বাক্সার বিদুল আহমেদর মৃত্যু আনহাতে করোনাত মৃত্যু হয় কামরূপ মহানগরের উপেন চন্দ্র শর্মার টুইটযোগে এই কথা সদরি করে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় অবশেষত কাজিরঙাত মুকলি করে দিয়া হল বন বিভাগে উদ্ধার করা প্রকাণ্ড ঢেকিয়াপটিয়া 15 জুলাইত বাঘমারীত উদ্ধার করা হয়েছিল বাঘিনীজনীক বানর প্রকোপত বনাঞ্চলের উলাই আহি এটা পরিয়ালের বাঘর আশ্রয় লৈছিল বাঘিনীজনীয়ে অবশ্যই বিশেষজ্ঞ চিকিৎসকের উপস্থিতিত বন বিভাগে ট্রেঙ্কুলাইজ করে উদ্ধার করেছিল বাঘিনীজনীক তারপরে বন্যপ্রাণী উদ্ধার আর পুনঃসংস্থাপন কেন্দ্র চিকিৎসা প্রদান করে বনাঞ্চলত মুকলি করে দিয়া হয় বাঘিনীজনীক আর এই বাঘিনীজনীক প্রত্যক্ষ করেছিল কালির দিনটোত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে পানবাড়ীস্থিত বন্যপ্রাণী পুনরুদ্ধার আর সংস্থাপন কেন্দ্রত উপস্থিত হয়েছিল মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল আর এই কেন্দ্রটাই চিকিৎসা প্রদান করা হয়েছিল প্রকান্ত ঢেকিয়াপটিয়াজনীক আর 15 জুলাইত বাঘমারীত উদ্ধার করা হয়েছিল বাঘিনীজনীক বানর প্রকোপত বনাঞ্চলের উলাই আহি এটা পরিয়ালের পাকঘরত আশ্রয় লৈছিল বাঘিনীজনীয়ে বন্যপ্রাণী উদ্ধার আর পুনঃসংস্থাপন কেন্দ্র চিকিৎসা প্রদান করার অন্তর সুস্থ হয়ে উঠার পিছতে আজি বনাঞ্চলত মুকলি করে দিয়া হয় বাঘিনীজনী আমি সেই দৃশ্য দেখুৱাইছো বানৰ প্রকোপৰ বাবে ওখ স্থানৰ সন্ধানত জনাঞ্চলত প্রবেশ করেছিল এই প্রকাণ্ড ঢেকিয়াপটিয়া বাঘটোৱে বন বিভাগ আর চিকিৎসকৰ দল উপস্থিত হয়ে ট্রেঙ্কুলাইজ করে পানবাড়ীস্থিত বন্যপ্রাণীর পুনঃসংস্থাপন আর তাতে মুকলি করে দিয়া হয় এই মুহূর্তে আমি দেখ এই বাঘিনীজনীক মুকলি করে দিয়া হল বনাঞ্চলত সাংসারিত রাষ্ট্রীয় ঘাইপথ অবরোধ কোভিড পজিটিভ রোগীর খাদ্য আর খোয়া পানির অভাবত 31 নম্বর রাষ্ট্রীয় ঘাইপথ অবরোধ করে সাংসারী কোভিড হাসপাতালত থাকা পজিটিভ রোগী সকলে কোভিড হাসপাতালখনত কর্তব্যরত কর্মচারী সকলে দরমহা কেন্দ্রিক সমস্যার বাবে বর্জন করেছে কাম কাজ যার বাবে হাহাকার পরিস্থিতির সৃষ্টি হয়েছে হাসপাতালখনত অবহিত প্রশাসন তথা হাসপাতাল কর্তৃপক্ষের বিরুদ্ধে ক্ষোভিত হয়ে ঘাইপথ অবরোধ করে রোগী সকলে উল্লেখযোগ্য যে একাংশ রোগীয়ে দোকানে দোকানে ঘুরি ফুরাও প্রত্যক্ষ করে স্থানীয় লোকসকলে ইয়াকে লৈ এতিয়া গণ সংক্রমণের আশঙ্কাত শঙ্কিত হয়ে পড়েছে স্থানীয় লোকসকল আমি দেখুৱাইছো সেই দৃশ্য সাংসারিক রাষ্ট্রীয় ঘাইপথ অবরোধ করে কোভিড পজিটিভ রোগীয়ে প্রায় 7 শতাধিক রোগী রাজপথলৈ উলাই আহি সাব্যস্ত করে প্রতিবাদ কোনো ধরনের উপযুক্ত সা সুবিধা লাভ করা নাই কোভিড হাসপাতালখনত রোগী সকলে সময়মতে খাদ্যবস্তু লাভ করা নাই সময়মতে কোনো ধরনের বস্তু লাভ করা নাই আর যার পরিপ্রেক্ষিতে ক্ষোভিত হয়ে রোগী সকলে রাজপথ অবরোধ করে সাব্যস্ত করেছে প্রতিবাদ আনহাতে একাংশ লোকে প্রত্যক্ষ করেছে বহু রোগীক অনাই বনাই ঘুরে ফুড়েছে দোকানে দোকানে ঘুরে ফুড়েছে চাহ দোকানে গেছে রোগী সকল আর তেনে পরিপ্রেক্ষিতে গণ সংক্রমণের আশঙ্কা বৃদ্ধি পাইছে অঞ্চলটোত আর এই ক্ষেত্রে বিহিত ব্যবস্থা গ্রহণ করবলে স্বাস্থ্য বিভাগক আহ্বান জানাইছে অঞ্চলটোর লোকসকলে প্রথম অবস্থা কোয়ারেন্টাইন সেন্টার আছিল তেতিয়া আমি বুঝাইছিল যে পেশেন্ট নাহে বর্তমান কৃষ্ণ মানুহ আহিছে 2 এজন হয়তো পেশেন্ট ওলাই তেতিয়া অলপ গাঁৱৰ মানুহে হয় কৈছিলে যে ঠিক আছে বাৰু কিন্তু এতিয়া যোৱাকালি যেতিয়া পেশেন্ট সোমালে এতিয়া তাৰমানে আমি এতিয়া ঘৰত যে যাম আমাক কি জানি বা ঘৰৰ পৰা গাঁৱৰ পৰা ওলাই দিব এনেকুৱা লাগিছে আমাক আৰু দিব এইটো ডেফিনেটলি হয় আৰু পেশেন্টবিলাক দেখি যে আপোনালোকে কেনেকৈ বাহিৰত ঘূৰি আছে আমি প্ৰথম নিৰাপত্তা হিচাপত আমি সিহঁতক ৰক্ষা কৰি আছিলোঁ তেতিয়া আমি নহয় সিহঁতে আৰু কোনো নাই গেটত একো নাই সিহঁতে ওলাই যায় ন পেশেন্ট ওলাই যায়
যোৱা কালি আমি আমি আমাৰ সাপৰ অফিচাৰ বাইদেউ আৰু আমি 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 অলৰেডি কৈছে যে আমি এনেকুৱা ইমান হেৰি নকৰোঁ আমি এনেকৈ আছোঁ কিন্তু আমি পানীয়ে খৰচ কৰিছোঁ না যোৱা কালি ঘৰত গৈছোঁ যোৱা কালি কিন্তু ঘৰৰ পৰা বাৰে বাৰে ফোন কৰিছে যে তোমালোকে পেচেণ্ট সোমোৱা বুলি গম পাইছে তোমালোকে ঘৰ তাতে থাকিব নালাগে গুচি আহা কিন্তু তথাপিও আমি হেৰি কৰে কিবা এটা খাতিৰত আছোঁ যে আমি ইমান দিন কৰিলোঁ একো আমাৰ প্ৰাপ্যখিনি পোৱা নাই এতিয়া ঘৰত গ'লে আকৌ কি ডিউটি কৰিলি 15,000 বুলি প্ৰথমতে কৈছিলে এতিয়া তহঁতে 3,000 বুলি কৈছে তাকো দিয়ে নে নিদিয়ে এতিয়া ঠিকছে হওক ঠিকছে তো গণ্ডু পালে কি ধৰণা দিলে পজিটিভ পেচেণ্টসকলে গৈ মানে ৰাস্তা ব্লক কৰিছে ৰাস্তা যে ব্লক কৰিছে একচুৱেলি আমি অহা নাছিলোঁ আমি থাকিলে এইটো হয়তো নহ'লেহেঁতেন কোনে ব্লক কৰিছিল ৰাস্তা ভিতৰত থকা কোভিড পেচেণ্ট তেওঁলোক মানে ওলাই গৈছে সকলোৱে কি হয় পানী ওলাই গৈছে তেওঁলোক ওলাই গৈছে খাদ্য নাই মানে চাহ নাই পানী নাই আৰু চিকিউৰিটি কোনো নাই ইয়াতে কোনেও নাই এজন আৰু এই সমগ্ৰ প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই প্ৰতিবাদক লৈ মন্ত্ৰীগৰাকীয়ে কি মন্তব্য আগবঢ়াইছে শুনো আহক অসমত আহি কেতিয়াবা মানুহে ব্ৰেকফাষ্ট বা লাঞ্চৰ কাৰণে কোভিড কেয়াৰ চেণ্টাৰত হুলস্থুলো কৰে কৰাটো স্বাভাৱিক কিন্তু ভাৰতৰ সকলো ৰাজ্যতে কোভিড ট্ৰিটমেণ্ট ইজ অন পেমেণ্ট নট ফ্ৰী কিন্তু যিসকল ব্যক্তিয়ে কোনোবা এজনে বিচাৰিছে 6 বজাত ব্ৰেকফাষ্ট কোনোবা এজনে বিচাৰিছে 7 কোনোবা এজন বিচাৰিছে 8 তেনেকুৱা ব্যক্তিসকলে নিজৰ ঘৰত থাকিব পাৰে কাৰণ কাজিয়া পেচালৰ পৰিৱেশ আমি নিবিচাৰোঁ তেওঁলোকে নিজৰ ঘৰত থাকক আনন্দে থাকক আমাৰ কোনো আপত্তি নাই কিন্তু ব্ৰেকফাষ্ট আমি 9 বজাতে দিব পাৰিম কোনোবা হেভেলত থকা মানুহে কয় যে মই ঘৰত ঘূৰি আহিব খোজোঁ তেওঁলোক ঘৰত থাকক এটা ইম্প্ৰেশ্যন হৈ আছে যে চৰকাৰে লৈ আহিছে সেইটো কাৰণে মানুহখিনি কি হৈছে ডিমাণ্ডটো বাঢ়ি গৈ আছে যে মই আনো নাই মই তেওঁলোকক মৃত্যুৰ পৰা বচাবৰ কাৰণেহে আনিছো এতিয়া এনেকুৱা হৈছে যেন মানে অনাটোহে চৰকাৰৰ কিবা কাম মানে নানিলে যেন চৰকাৰখন কালি ভাঙি যাব দিছ ইজ নট আৱাৰ জব আমিতো আপোনাক কভিড হৈছে বুলি জনাই দিয়াতে আমাৰ দায়িত্ব শেষ তাৰপিছত আপুনি হস্পিটেলত আহে নাহে ইট ইজ ইয়ৰ ফ্ৰী চইচ তাত আমিতো ইণ্টাৰফেয়াৰ কৰিব নোৱাৰোঁ কিন্তু হস্পিটেলত আহিলে হস্পিটেলৰ টাইমিং মতে আপুনি খোৱা পাব লাগিব বিনা পইচাত আমি খোৱাবও লাগিব বিনা পইচাত আপুনি মেডিচিনো দিব লাগিব বহুতে ওলাই আহি কাজিয়া কৰে 10 দিন থাকিলে একো মেডিচিনে নিদিলে এতিয়া ক'ৰ পৰা মই মেডিচিনটো দিম এতিয়া মইতো নবেল বঁটা পাই যাম যদি মেডিচিন দিব পাৰোঁ গতিকে যিসকল ব্যক্তিয়ে কষ্ট পায় তেওঁলোককতো আমি একো সহায় কৰিব নোৱাৰোঁ তেওঁলোকে হয় নাৰ্ছিং হোমত যাব লাগিব নহ'লে নিজৰ ঘৰৰ এটা সুকীয়া ৰুমত তেওঁলোক সুন্দৰভাৱে থাকক খালি আপোনাৰ এই মই মতালিৰ কাৰণে আপোনাৰ যাতে পিতৃ মাতৃৰ মৃত্যু নহয় আপোনাৰ যাতে সন্তানৰ কষ্ট নহয় সেইখিনি চাবৰ কাৰণে মই নিশ্চয় আপোনাৰ বিবেকক অনুৰোধ কৰিম করোনার জাল ফালি উলাই আহিল এগৰাকী আইতা আৰোগ্য হৈ ঘৰলৈ উভতিছে এগৰাকী 93 বছৰীয়া করোনা আক্রান্ত বৃদ্ধা বৃহস্পতিবাৰে জিএমচিএইচৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয় জিবিনী দেৱী বৈদ নামৰ 93 বছৰীয়া করোনা আক্রান্ত বৃদ্ধাগৰাকীক টুইটযোগে এই কথা সদৰি কৰে স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃদ্ধাগৰাকী আৰোগ্য হৈ ঘৰলৈ উভতাৰ খবৰে সাহস দিছে ৰাজ্যবাসীক যি সময়ত কম বয়সীয়াৰ পৰা বয়োজ্যেষ্ঠজনলৈ কোভিড 19 আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে তেনে সময়তে 93 বছৰীয়া বৃদ্ধাগৰাকী আৰোগ্য হৈ ঘৰলৈ উভতাটো বাৰুকৈ এটি সুখবৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটত এই কথা তেওঁ উল্লেখ কৰিছে আৰু এই আলোকচিত্ৰখন তেওঁ শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত তেওঁৰ একাউণ্টত আৰু অত্যন্ত এটা সুখবৰ এই মুহূৰ্তত আমি জনাইছোঁ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনাইছে এই খবৰ 93 বছৰীয়া গৰাকী বৃদ্ধাই মাৰাত্মক কোভিড 19ৰ পৰা আৰোগ্য লাভ কৰি ঘৰলৈ যাবলৈ সক্ষম হৈছে খবৰৰ ধাৰা অব্যাহত থাকিব বাতৰিত সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ